চহৰ নগৰৰ লগতে ৰাজ্যৰ গ্ৰাম্যাঞ্চলৰ ৰাইজেও মতলীয়া হৈ পৰা দেখা গৈছে পূজাৰ আনন্দত বিভিন্ন জাতি জনগোষ্ঠীয়ে আয়োজন কৰা শাৰদীয় দুৰ্গোৎসৱত দেখা গৈছে পৰম্পৰাৰ ভিন্ন সমাহাৰ ৰাজ্যৰ সৰ্বত্ৰে পূজাৰ উলাহ ক'ৰবাত যদি আলোক উজ্জ্বল জাক জমকতা আন ক'ৰবাত ৰাইজে ধৰি ৰাখিছে পৰম্পৰা জাতি জনগোষ্ঠী নিৰ্বিশেষে সকলোৱে উলহ মালহেৰে উদযাপন কৰিছে শাৰদীয় দুৰ্গা পূজা বাক্সাৰ ভূটান খুঁটিত লিংগেটিঙত উঠি আনন্দত মতলীয়া হৈছে গোৰ্খা জনগোষ্ঠীৰ লোকসকল শিশুৰ পৰা বৃদ্ধলৈকে সকলোৱে আনন্দ লৈছে লিংগেপিঙৰ চাৰিডাল সুউচ্চ ভলুকা বাঁহেৰে সজা লিংগেপিঙৰ দোলনত ভূমিৰ পৰা ভূমালৈ উত্তৰণৰ অভিজ্ঞতা লৈছে ভূটান খুঁটিৰ ৰাইজে লিংগেপিং বনোৱাৰ উদ্দেশ্যটো হৈছে মনোৰঞ্জনৰ কাৰণে আমি পূজা পাৰ্বণ আদি দুৰ্গা পূজাই হওক বা শ্যামা পূজাই হওক এইবিলাক উৎসৱত আমাৰ এই অঞ্চলৰ ৰাইজে বা গোৰ্খা সম্প্ৰদায়ৰ ৰাইজে অলপ সময়ৰ কাৰণে হ'লেও পৃথিৱী ভূমি এৰি দিয়াৰ এটা পৰম্পৰা আগৰ পৰা চলি আহিছে আৰু সেই অনুৰূপে আমি এই অঞ্চলবাসী ৰাইজৰ এটা উৎসৱ হিচাপে আমি এইটো পালন কৰি আহিছোঁ তামোলপুৰৰ মতিগাঁও সিদ্ধিনাথ দুৰ্গা মণ্ডপত পূজাৰ আনন্দ ল'লে জাকে জাকে ককা আইতাই বাৰ্ধক্য অসুখ বিসুখ পাহৰি ওলাই আহিল বহুজন নাতিৰ কোলাত উঠি পূজা চাবলৈ আহিল অথৰ্ব বৃদ্ধ বহুদিনৰ মূৰত এজনে আনজনক পাই আনন্দত আত্মহাৰা হ'ল প্ৰতিজন বয়োজ্যেষ্ঠ লোক পূজা মণ্ডপত জ্যেষ্ঠজনৰ পদযুগল স্পৰ্শ কৰি শ্ৰদ্ধা জনালে কনিষ্ঠই অঞ্চলত যিসকল বয়োজ্যেষ্ঠ ব্যক্তি আছে তেখেতসকলে হয়তো বহুত বৃদ্ধ অৱস্থাত আছে হয়তো পূজা চাব আমাৰ ইয়াত আহিব নোৱাৰে আৰু তেওঁলোকে এই পূজাখন আৰম্ভ কৰিছিলে এটা দিনত আজি আমি সেই বয়োজ্যেষ্ঠ ব্যক্তিসকলক আমি পূজা চাবলৈ আমন্ত্ৰণ কৰিছোঁ লগতে আমাৰ পূজা কমিটিৰ ফালৰ পৰা সম্বৰ্ধনাও অনুষ্ঠানো কৰিছোঁ বাক্সাৰে বৰবাৰীৰ বাথৌ পূজাস্থলীৰ কাৰাগাৰে দৃষ্টি আকৰ্ষণ কৰিছে ৰাইজৰ নিৰাপত্তাৰক্ষী নোহোৱা এখন কাৰাগাৰ সুৰাৰ ৰাগীত মাতাল হৈ পূজাস্থলীত বিশৃংখলতাৰ সৃষ্টি কৰাসকলক ভৰাই থোৱাৰ উদ্দেশ্যেৰে ব্যৱস্থা কৰা হৈছে এই কাৰাগাৰৰ দুৰ্গা পূজাৰ সমান্তৰালকৈ 8 অক্টোবৰলৈকে বড়ো জনগোষ্ঠীৰ লোকসকলে পালন কৰিব বাথৌ পূজা মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট